নমস্কাৰ বন্ধুসকল ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনালো আজি হৈছে বিশ্ব পৰিৱেশ দিৱস 5 জুন আজি তাকে গুটে আমাৰ লগৰখিনি গুটে মিলিজুলি আজি আমি আমাৰ ইয়াতে কলেজতে আৰু বাটপথত থকা সকলো ৰাইজক এটা এটা গছপুলি দিলো তেওঁলোকক পৰিৱেশৰ বিষয়ে অকণ বুজালো আৰু বাকী এতিয়া পলিউচন যিমান বাঢ়ি গৈছে সকলোৱে যাতে এটা এটা গছপুলি ৰুৱে আৰু আজি দিনটোতে বুলি নহয় ইনেও আপোনালোকে যদি এজোপা গছ কাটে তেতিয়া আৰু এজোপা আপোনালোকে ৰোপণ কৰিব বুলি আশা কৰিলোঁ আৰু বাকী যদি ভিডিঅ'টো চাই অকণমানো ভাল পায় তেতিয়া ভিডিঅ'টো লাইক কৰিব আৰু বাকী যদি তাতকৈও ভাল পাইছে তেতিয়া ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব যাতে মই ভিডিঅ'টো এইটো কাৰণে বনোৱা নাই যে মই এইখিনি আপোনালোকক দেখাবলৈ বিচাৰিছোঁ নাই মই এইটো কাৰণে বনাইছোঁ যে মোক দেখি আৰু কেইজনমানে এইটো এনেকুৱা ভিডিঅ' বনাওক আৰু সেইখিনিক দেখি পেলাই আৰু কেইজনমানে এনেকুৱা ভিডিঅ' বনাওক তেতিয়া আমাৰ যিটো এটা যিটো গৰমৰ হেৰি বাঢ়িছে আৰু পৰিৱেশটো ভাল কৰিবৰ কাৰণে এইটো প্ৰচেষ্টা সকলোৱে লওক তাৰে আশা কৰিলোঁ আৰু বাকী একো নাই ইমানেই ইউনিভাৰ্চিটিৰ ভিডিঅ'টো ৰুলোঁ চাওক আপোনালোকে জয়া অসম ধন্যবাদ কণ কণ্ঠা আজিতো বিশ্ব পৰিৱেশ দিৱস ন তাৰ কাৰণে মানে আমি কি আমাৰ মোৰ সৰুকৈ এটা ইউটিউব চেনেল আছে মানে তাৰ হেৰিয়া মানে কি তাকে গছপুলি এটা দিওঁ বুলি আহিছোঁ আমাৰ চেনেলটোৰ তৰফৰ পৰা তাকে এইটো ভালকৈ নি কিনে আপুনি ৰুই মেলি দিবগৈ আৰু দেই দিয়ক দিয়ক ছাৰ এইটো পুলি লওক আপোনাক দিলোঁ আৰু এইটো ৰুই মেলি দিবগৈ আপুনি ছাৰ দেই এইটো ৰুই মেলি দিবগৈ আৰু ভালকৈ গম পাই মোৰ মানে কি এটা সৰুকৈ ইউটিউব চেনেল এটা আছে মানে যিটো তাৰ ওপৰত সেই ইউটিউব চেনেলৰ ফালৰ পৰা আজি মানে কি পৰিৱেশ দিবৰ কাৰণে সকলোকে এটা এটা গছপুলি দিয়া হৈছে মানে তাকে এই গছপুলিটো আপুনি ভালকৈ নি পেলাই ৰুই মেলি দিবগৈ আৰু মানে তোমাৰ এই কাৰ্যসূচীত মই বিৰাট ভাল প্ৰশংসা কৰিছোঁ দেই ধন্যবাদ দাদা ভাল লাগিলে দিয়ক দিয়ক দে ৰুই দিবগৈ ভালকৈ এইটো খানি লওঁ আৰু অকণমান খানা দাদা দ হ'ব লাগিব খাপ খাপ মা দ ঠিকো সেইকণৰ পৰা গোবৰ আছে চোৱা সেই খালি জেগাখনত এনে কেঁচা গোবৰ আছে সেই তাৰ আগৰ কোনো তোমাৰ সেইটো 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 ইয়াছ মাৰটো অকণ খান্দি দিয়া অঁ গছ আৰু আমি ইউনিভাৰ্চিটি নামৰ ৰোপণটো কৰিলোঁ ন জয় ৰাম বাবুলা জয় হৰি বোলা কৃষ্ণ তামোল পুলি
লগতে আৰু ইয়া প্ৰকৃতি অনুৰাগী প্ৰেমী ৰাইজ আহি উপস্থিত হৈছে এই আগত অলপ এটা খালী হৈ আছো গোবৰ লুমাই থোৱা টিকু ছাৰ হাঁহি এটা মাৰি দিয়া আজি আকৌ ৰুবলৈ কৈছা সদায় ৰুবলৈ কোৱা নাই নহয় কালি দিনটো যিমান পাৰি ৰুবলৈ কৈছা নহয় এইটো পনিয়ল পুলি ন পুলিৰ পানী অকণ দি দিব লাগিছিলো